এতিয়া গৈ আছো চপাইৰ পৰা হেৰি ৰামুৰী দৰং ডিষ্ট্ৰিক্টৰ এটা ঠাই ৰামুৰীলৈ গৈ আছো তাতে বৰ্তমান সূৰ্যটো হেৰি হোৱাই নাই উদয় হোৱাই নাই এডভান্সকৈ গৈ আমি কেমেৰা ছেটআপ কৰিম তাৰপিছত আমি ৰিজাল্ট দেখুৱাম বাহিৰৰ অলপ নজাৰাখিনি দেখাই দিয়া কেনেকুৱা চলি আছে এয়া কুঁৱলী চবফালে কুঁৱলী নমস্কাৰ ৰাইজ আমি কেইটাত আহিলোঁ আজি 5:30 পৰা ৰখি আছোঁ ছানৰাইজৰ ফটো নহয় একচুৱেলি এৰিয়েল শ্বট ল'ম বুলি বাহিৰৰ দৃশ্য দেখুৱাই আছোঁ ইমান কুঁৱলী পৰিছে আমি আমাৰ এতিয়া কেতিয়া পাইছে 6:20 ৰৈ আমনি লাগিছে কুঁৱলী দেখুৱাই আছোঁ ইমান কুঁৱলী পৰিছে চবফালে আৰু আমি শ্বট ল'ম সেই চাইডে 1 hour later. So finally 7:30 বজাত তাৰমানে এৰিয়েল শ্বট পাইছোঁ কুঁৱলীটো ঢেৰ কুঁৱলী আছিল লাগ বেয়া আছিলে ষ্টিল দুটা শ্বট লৈছোঁ আৰু এতিয়া আহিব লাগিব চ' ষ্টে টিউন